লকডাউন ৰ সময়তে বটল মানে বেছি হৈ গ'ল বটলে তাক তাকে বনাতে বনাতে বটলে তোমাৰ বটলে বেছি হৈছে লকডাউন ৰ সময়খিনি মোৰ মোটামুটি ব্যস্ততা গৈছে আৰু নিচা এটা নিচা মানে একদম পুৰা নিচা এটা হৈ গৈছিল যে বটল এটা আৰু বটল বনাব আৰু এটা বটল বনাব এনেকে এনেকে মানে ডেইলি কোন সময়ত মোৰ ৰাতি কোন সময়ত দিন মানে হেৰি নাই সমান হৈ গৈছিল ৰাতি মোটামুটি 12টা এটা লৈকে কোনোবা দিন মোৰ বনাই থাকোঁ মানে নিচা লাগি নিচা এটা বহি গৈছিল আৰু বটল আৰ্টৰ বিষয়ে যদি সোধে এইটো মানে মই বটল আৰ্টটো প্ৰথম প্ৰথম পাকঘৰৰ পৰাই আৰম্ভ হৈছে মোৰ পাকঘৰৰ যিবিলাক মানে এই বটল থাকে গ্লাছৰ চচৰ বটল বা এই আচাৰৰ বটল এইবিলাকত আগতে আঁকি মই মানে ভাল লাগিল আৰু তাৰপাছত দেখোঁ যে বটল আৰ্টটো দেখাত ধুনীয়া হয় এটা দুটাকে এনেকৈ বটল আৰ্টো আৰম্ভ কৰি মানে এই চলাই আছোঁ তাৰপাছত বটলটো খালি চচৰ বটলে নহয় বিয়েৰৰ বটলতে একদিন দেখিলোঁ এই ইউটিউবত দেখা পালোঁ যে বিয়েৰৰ বটলতো আঁকি থকা দেখা পাইছোঁ মানে বিয়েৰৰ বটলতো আঁকিলে আৰু বেছি ধুনীয়া দেখি বিয়েৰৰ বটল বিচাৰি বিচাৰি মানে কাবাৰীৰ পৰা বটল লৈ আহিলোঁ আহি তাতে আঁকা আৰম্ভ কৰিলোঁ তেনেকৈ এনেকৈ তাৰপিছত ইউটিউবত যিমানে দেখোঁ ইমানে বেলেগ বেলেগ সেই প্লে দি আঁকা আছে ডট পেইণ্ট আছে কিবা আছে এইবিলাক দেখি দেখি মানে মোৰ মনটো ৰোৱাই নাই আৰু এনেকৈ এনেকৈ বাঢ়ি গ'ল আৰু বটল আৰ্টটো আৰম্ভ কৰিলোঁ ইউটিউবত চাইও কিছুমান হেল্প পালোঁ সেনেকৈ কৰি আৰু মোটামুটি বটলবিলাকো দেখাত ধুনীয়া হ'ল আৰু কিছুমানে দেখা পাওঁ এই টিভি চিভিও দেখা পাওঁ এনেকৈ বটল বৰ্ণা ধুনীয়া চাই এটা বৰ্ণাৰত থৈ দিয়ে সেই দেখাত ধুনীয়া দেখি অলপ মানে ষ্টাইলটো বেলেগ হয় আৰু আৰু বটলবিলাক এনেফেলে মানে ইফালে ইফালে কৰি থকাতকৈ সেইটোও অলপ সেই ৰিচাইকেল হ'ল মানে বটল এটা উপযোগী হৈ উঠি বটলবিলাক বটল কৰি থাকিলে মানে দেখাতো বেয়া দেখি তাৰপাছত আৰু ধৰা কিবা কাৰণত বটল এটা ফাটি থাকিল সেই জেগাই দিয়ে কোনোবা ইয়াৰ হয়তো এক্সিডেণ্টলি তাৰ ভৰিটো ল'ব পাৰে তেওঁ বটল যদি এনেকৈ বিচাৰি আনে কোনোবাই মোক দিয়ে বা কাৰোবাক কোনোবাক দিয়ে এনেকৈ বনাই থলি মানে বটলটো ফাট উপযোগী হ'ল আৰু মোৰো টাইম পাছ হ'ল তাৰপাছত দেখা ধুনীয়াও দেখা হ'ল তাৰপাছত থৰ এনেকৈ য'তে ত'তে পেলাই চোৱাতকৈ যদি মানুহে এক জেগাতে মানে জমা কৰি থৈ দিয়ে তেনেহ'লে সেইটো বহুতেই ভাল জেগাবিলাকো চাফা হৈ থাকে তাৰপিছত পলুচনটোও কম হয় এনেহেন আৰু লেতেৰা পেতেৰা জাবৰ জোঁথৰৰ পৰাওতো পলুচন হয় মানে সমাজ বা ৰাস্তা ঘাটবিলাক চাফা কৰাৰ কাৰণে আমাৰ নিজৰো বহুত দায়িত্ব থাকে মানুহে য'তে ত'তে যাব তাব পেলালে তো সেইটো আৰু পচি নাযায় কিছুমান পলিথিন আছে বা বটল আছে এইবিলাকতো পচি নাযায় না গতিকে য'তে ত'তে পেলাই থৈ দিয়াতকৈ যদি কোনোবাই আনি বিচাৰি এনেকৈ দিয়ে এনেকৈ যদি বনাই দিয়ে তেনেহ'লে নিজৰ ঘৰতো য'তে ত'তে ৰখা যায় আৰু দুই এজনে যদি ইচ্ছা কৰে মোকো দি দুটা তেনেহ'লে দিয়া যায় এনেহেন আৰু সেইটো বস্তুটো মানে আৰু হেৰি নহয় আৰু মানে পেলনীয়া হৈ নাথাকে বটলত এই ওপৰৰখিনি ইয়াৰ ইয়াকে লগিহে বটল হা ওপৰৰখিনি মই ক্লে দি বনাইছোঁ ভিতৰত এই ফইল পেপাৰ দি মানে ফইল পেপাৰে দি আগতে চেপটো বনাই লৈ তাৰপাছত এইটো আঠা লগাই দি তাৰপাছত ক্লে দি মানে ধুনীয়াকৈ সজাই দিলোঁ আৰু গোটেই গাটোতে মই ইয়াতে তাৰমানে আমাৰ অসমীয়া গহনাৰ কিছুমান চিম্বল আৰু ইয়াতে দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ আৰু ধৰা ক্লে দিয়ে আগতে বনাই লৈছোঁ লৈ লৈ ইয়াতে লগাই লগাই দিছোঁ তাৰপাছত কালাৰ মই বহুতটা কালাৰে ইয়াতে ইউজ কৰিছোঁ মোটামুটি সাত আঠটামান কালাৰ একেলগে মানে ইউজ কৰাৰ পাছতহে এইটো কালাৰ আহি আছে ৱাইনৰ বটলে কিন্তু কি ৱাইন আমি নাজানো হা ৱাইনৰ বটলে আছিল হেৰি বিয়েৰৰ বটল নহয় বিস্কি বটল এইটো হৈছে মাণ্ডালা এই মাণ্ডালাটো তাৰমানে এটা কি এটা যদি দত ইফাল ইফাল হৈ যায় তাৰমানে এইটো মিলমান উলিয়ায় ধৰা তোমাৰ প্ৰথম দতটো দিয়াৰ পাছত নেক্সট লাইনটোত যদি এটা সৰু এটা ডাঙৰ হয় তাৰে নেক্সট লাইনটো আৰু মিলাব নোৱাৰি সেইটো এটা বিৰাট মানে দিগদাৰ সেইটো সেইকাৰণে টাইমো বেছি লয় আৰু যিমানে কালাৰ বেছি ইউজ হয় সিমানে বেছি ধুনীয়া দেখা হয় আৰু আগতে মই ইয়াতে মানে হেৰি ইয়াৰ পৰা আৰু কি কয় টুথপিক তাৰপিছত কাঠ পেঞ্চিলৰ তলৰখিনি এইটো ইউজ কৰি ডটকেইটা ইয়াৰ দিছোঁ মই এইটো প্লাষ্টিকৰ বটল এপিৰ বটল আমি খাই এইবিলাকে ৰাস্তাই ঘাটে পেলাই দিওঁ না তাৰপাছত আৰু মই ভাবিলোঁ এটা মানে চেপটো পূৰা পেংগুইন চেপৰ বটলটো সেইকাৰণে তুমি এটা পেংগুইনে বনাই থলোঁ মানে এই কালাৰ কালাৰ কৰি অলপ এইফালে মানে দাঁত বাকলা যে আছে কাৰ্ডবৰ্ড কাৰ্ডবৰ্ড কাটিয়ে পাখাৰখন লগাই দিছোঁ আৰু মোটামুটি পেংগুইন দেখা হান হৈছে আৰু তাৰপাছত আৰু এইটো হৈছে কল আউটৰ হেৰি
refill itu tolot kalau bisa tentu makagoz itu tisu pepara atau logai logai lopet mana betul lah dari tayi pamai lalu harus balik mengadore deh habis sih kalau salah deh itu saya olah kore mana refill itu olah kore itu ini betul lah lo harus dekhi hal lagi naio pertama pertama ini bilang kamu yang rumah kori mana yang rumah kora hasil betul penuh arah kote bilang pule ulor mana sulit tuh loga isu aru borot murtu mana purana kula asin kula bidorot semua kapure disilai kori bona ya te olah utor itu mana atal loga isu ta youtuber deh kau isu aro African doll puli koi itu itu kagos agu perform mana kagos merai merai agote pas kori loga isu ta set bona loga isu tar pas otai kagos ada roll kori kori ibilang atal loga isu ne sok kini kagos ada ya te beleng naya Kote kini kagos tolo toy kagos ada itu roll kori dia isu aro newspaper ada itu newspaper mana roll kori kori katia dunia te roll kori kori tar pas sok kini atal loga ya tu sempurna newspaper ada itu African doll beli koi itu biar ki wine ora botol koi tar pas otai laur buti ronga laur buti mana hukar pas ot kalas selar kori tolot mana hangka gos di agote sepu fullor sepu bona yusu taro sot lau puti bilak mana eta eta ke bona yuna dunia pun hoza yuloi yate botolot atalo ga yusu kata botol tu mana deha dunia deha yusu eta botolot ke nahan ke rubi bawali ta ke yaro tu sestaus ito kagos e gote hinia kagos kale kapur kini mana sadol mekhlas gura mar bihu homia bihu nasonia zoni ne itu besi haluan lah itu dia kagak zor tuh itu lah mana finishing bila diman hal nih ya paro itu clay di bawah lagi mana finishing tuh hal nih itu lo nanti bingung nasi ini ya pagi bila perong kalar pora bisa ya lo ini kelas satu zuru mana tefik kori nanti dia sih itu wal hanging mana aku teh cardboard kan dunia ke katilui round kori katilui ulitu merah ini sih. Tapi bisa terapar kan asalnya, terapar kan bila naga full lah peripir kori mana silai kori loh sih agaknya. Loh itu harus sih tiap dia atal gak ini sih. Blue kan ini deh, atal gak ini. Aduh ini bila monitor ini dia loh mana dekat mana lalu tuh itu dekat dunia dekat apa ya loh. Dekat itu nggak pakai ini round tuh ulor, aduh pakai bila terapar kan. Ikon ini sih player ne wal hinging ba wal dekorasi karena bawahan para okori bawa pare ro dukon aro ekon oleh tinggi kon dera nama desain kori itu bawa pare itu mandala arte boy video tuh suara rone apa lo ke tinggal ba tar pas teroi bos tuh bila apa lo ke nizio horot bona sesta mau bawa pare kelonya bos tuh bila kena kelai dia tuh botol hong ba peparo reho naiba ibu rosi deh oh saya setahu ini nizi apa nama mana ya lo nalo ke nake video bilang saya takut lalu saat mau aku saya tahu ini saya terima kasih.